ভয়ংকৰ নিয়তিৰ নিষ্ঠুৰ পৰিহাস। খবৰ পোৱাৰ লগে লগেই কেইবাখনো ঘৰত কান্দোনৰ ৰোল। সপোন বাস্তৱত পৰিণত কৰিবলৈ, বাগদত্তাক চিৰদিনৰ বাবে আপোন কৰিবলৈ ওলাই যোৱা অবিনাশ সুশৰীৰে আৰু উভতি নাহিল। ঘৰৰ পৰা পৰিয়াল, আত্মীয় স্বজন, বন্ধু বান্ধৱৰ সৈতে দৰাৰ সাজেৰে ওলাই গৈছিল অবিনাশ। কিন্তু অতদিনৰ সপোন বাস্তৱত পৰিণত নহল অবিনাশ আৰু তেওঁৰ বাগদত্তাৰ। প্ৰিয়জনৰ নামত শিৰত সেন্দুৰ ল'বলৈ নাপালে অবিনাশৰ বাগদত্তাই। এক ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ গ'ল অবিনাশৰ। সেই ভয়াৱহ দুৰ্ঘটনাটোত প্ৰাণ গ'ল অবিনাশৰ ভাতৃ, বাহনৰ চালকৰ লগতে কেইবাজনো লোকৰ। নজনকৈ লোকৰ প্ৰাণ গ'ল সেই ভয়ংকৰ পথ দুৰ্ঘটনাত। চালকে নিয়ন্ত্ৰণ হেৰুওৱাৰ ফলত চম্বল নদীৰ বুকুত পৰি যায় বৰযাত্ৰী যোৱা বাহনখন। দেওবাৰে পুৱা সংঘটিত হোৱা এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ অঞ্চল। ৰাজস্থানৰ কোটাত সংঘটিত হৈছে এই শোকাবহ ঘটনা। প্ৰথমে সাতজনৰ মৃতদেহ উদ্ধাৰ কৰা হয় যদিও দুজনৰ মৃতদেহ উদ্ধাৰত সমস্যাৰ সৃষ্টি হৈছিল, যিহেতু নদীৰ অটল গহ্বৰলৈ সোমাই গৈছিল দুজনৰ মৃতদেহ। অৱশেষত উদ্ধাৰকাৰী দলৰ অপ্ৰাণ প্ৰচেষ্টাত উদ্ধাৰ হয় আন দুজনৰ মৃতদেহ। বিবাহ যাত্ৰীৰ দলটো ৰাজস্থানৰ পৰা মধ্যপ্ৰদেশৰ উজ্জয়িনীলৈ ৰাওনা হওঁতেই সংঘটিত হয় এই শোকাবহ ঘটনা। আৰক্ষীয়ে জনোৱা অনুসৰি চালকে নিয়ন্ত্ৰণ হেৰুওৱাৰ ফলতেই সংঘটিত হৈছিল এই ঘটনা। এই ঘটনাত শোক প্ৰকাশ ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটৰ। নেশ্যনেল ডেস্ক, ঈশান নিউজ।